নমস্কাৰ, মোৰ এই ইউটিউব চেনেল TUKU টিউটৰিয়েলছলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ পবিত্ৰ ৰমজান মাহ আৰম্ভ হয়, সেয়েহে আজি আমি ঈদৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। পবিত্ৰ ৰমজান আৰু ঈদ আধ্যাত্মিকতা আৰু সম্প্ৰীতিৰ এক মিলন উৎসৱ। পবিত্ৰ ৰমজান আৰু ঈদুল ফিতৰ সমগ্ৰ বিশ্বৰ লগতে অসমৰো ইছলাম ধৰ্মীয় লোকসকলৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ উৎসৱ। চন্দ্ৰৰ দৰ্শনৰ ওপৰত ভিত্তি কৰি ইছলামী বৰ্ষপঞ্জী নিৰ্ধাৰণ কৰা হয় বাবে প্ৰতি বছৰে এই উৎসৱৰ সময় সলনি হৈ থাকে। 2026 বৰ্ষত ৰমজান মাহ ফেব্ৰুৱাৰীৰ মাজভাগৰ পৰা আৰম্ভ হৈ মাৰ্চ মাহৰ শেষৰ ফালে পবিত্ৰ ঈদ উদযাপন হোৱাৰ সম্ভাৱনা আছে। এই সময়ছোৱা কেৱল ধৰ্মীয় ৰীতি নীতিৰে আবদ্ধ নহয়, বৰঞ্চ ই মানৱতা, ধৈৰ্য্যত আৰু একতাৰ এক মহান বাৰ্তা কঢ়িয়াই আনে। ৰমজান হ'ল ইছলামী বৰ্ষপঞ্জীৰ নৱম মাহ। ধৰ্মীয় বিশ্বাস অনুসৰি এই মাহতেই পবিত্ৰ কুৰআন অৱতীৰ্ণ হৈছিল। এই সমগ্ৰ মাহটোত মুছলমানসকলে সূৰ্যোদয়ৰ পৰা সূৰ্যাস্তলৈকে উপবাসে থাকে, যাক ৰোজা বুলি কোৱা হয়। ৰোজাৰ মূল উদ্দেশ্য কেৱল নোখোৱাকৈ থকাটো নহয়, ইয়াৰ গভীৰ অৰ্থ হ'ল আত্মসংযম। চকু, কাণ, জিভা আৰু মনক সকলো ধৰণৰ অপকৰ্মৰ পৰা বিৰত ৰখাটোৱেই হ'ল প্ৰকৃত ৰোজা। এই মাহত মানুহে অধিক সময় নামাজ, কুৰআন পাঠ আৰু জিকিৰত অতিবাহিত কৰে, যাৰ ফলত মানুহৰ মনত আধ্যাত্মিক শক্তি বৃদ্ধি হয়। ৰমজান মাহত এক বিশেষ অনুশাসন দেখা পোৱা যায়। নিশাৰ শেষভাগত দিনটোৰ উপবাসৰ বাবে যি আহাৰ গ্ৰহণ কৰা হয় তাক চেহৰি বোলা হয়। আকৌ সূৰ্যাস্তৰ লগে লগে পৰিয়ালৰ সকলোৱে একেলগে বহি যি আহাৰ গ্ৰহণ কৰে তাক ইফতাৰ বোলা হয়। ইফতাৰৰ সময়ত খেজুৰ আৰু পানীৰে উপবাস ভংগ কৰাৰ পৰম্পৰা আছে। এই সময়ছোৱাত মছজিদসমূহত এক অতি মনোৰম পৰিৱেশৰ সৃষ্টি হয়। সকলোৱে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে ইফতাৰৰ আনন্দ উপভোগ কৰা দেখা যায়, যিটো আমাৰ দেশৰ বিচিত্ৰতাৰ মাজত একতাৰ এক সুন্দৰ নিদৰ্শন। ৰমজান মাহত দান বা জাকাতৰ ওপৰত বিশেষ গুৰুত্ব দিয়া হয়। ইছলাম ধৰ্মৰ নিয়ম অনুসৰি এজন আৰ্থিকভাৱে স্বচ্ছল ব্যক্তিয়ে নিজৰ সম্পত্তিৰ এটা নিৰ্দিষ্ট অংশ দুখীয়া নিচলাক দান কৰাটো বাধ্যতামূলক। ইয়াৰ উপৰিও ফিত্ৰ নামৰ এক দান ঈদৰ নামাজৰ আগতে দিয়া হয়। ইয়াৰ মূল উদ্দেশ্য হ'ল সমাজৰ দুখীয়া শ্ৰেণীৰ লোকসকলেও যাতে অভাৱ অনুভৱ নকৰাকৈ আনৰ দৰে ঈদৰ আনন্দত চামিল হ'ব পাৰে। এই ব্যৱস্থাই সমাজত অৰ্থনৈতিক সমতা আৰু ভাতৃত্ববোধ গঢ়ি তোলাত সহায় কৰে। এমাহৰ কঠোৰ ত্যাগ আৰু সাধনাৰ অন্তত পবিত্ৰ শ্বাওৱাল মাহৰ জোন দেখাৰ লগে লগে ঈদুল ফিতৰৰ আনন্দ আৰম্ভ হয়। ঈদ হ'ল আল্লাহৰ তৰফৰ পৰা বান্দালৈ আগবঢ়োৱা এক বিশেষ উপহাৰ। ঈদৰ দিনা পুৱা সকলোৱে নতুন কাপোৰ পিন্ধি ঈদগাহলৈ যায় আৰু সামূহিকভাৱে নামাজ আদায় কৰে। নামাজৰ অন্তত ইজনে সিজনক সাৱটি ধৰি ঈদ মুবাৰক জনোৱা দৃশ্যটো অতি হৃদয়স্পৰ্শী। এই দিনটোত ঘৰে ঘৰে বিভিন্ন ধৰণৰ সুস্বাদু খাদ্য, বিশেষকৈ চেৱৈ প্ৰস্তুত কৰা হয়। বন্ধু-বান্ধৱী আৰু আত্মীয়স্বজনক ঘৰলৈ নিমন্ত্ৰণ কৰা হয়। বিশেষকৈ ল'ৰা-ছোৱালীৰ বাবে ঈদৰ দিনটো অতি উলাহৰ, কাৰণ তেওঁলোকে ডাঙৰৰ পৰা ঈদি বা উপহাৰ লাভ কৰে। ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত হোৱা এই ঈদৰ মাহটোৱে আমাক শিকায় যে ত্যাগ অবিহনে কোনো প্ৰাপ্তি সম্ভৱ নহয়। ৰমজানে আমাক শৃংখলাবদ্ধ জীৱনৰ শিক্ষা দিয়ে আৰু ঈদে আমাক কণ্ডল অসূয়া পাহৰি একতাৰ ডোৰেৰে বান্ধ খাই থকাৰ প্ৰেৰণা যোগায়। অসমীয়া সংস্কৃতিৰ বৰপথাৰত ঈদ কেৱল এটা ধৰ্মীয় উৎসৱ হৈ থকা নাই, এই উৎসৱ হৈ পৰিছে সম্প্ৰীতিৰ এক বিশাল উৎসৱ। আজিৰ এই ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক, কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু মোৰ এই চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি থ'ব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব। ধন্যবাদ।